কার্বি আংলং আরক্ষীর অভিযানত পুনৰ আটক হৈছে তিনিটা কৈ গড় শিকারী। জিলাখনৰ গুপুত স্থানৰ পৰা আটক কৰা শিকাৰী কেইটা হল জন থাং, মুৱান গুইটে আৰু লিনমিন লুন হাউকেপ। ইয়াৰ এগৰাকীৰ ঘৰ নাগালেণ্ডৰ ডিমাপুৰৰ পৰিৱৰ্তে দুইগৰাকী মণিপুৰ চুৰাচানপুৰ জিলাৰ বুলি জানিব পৰা গৈছে। শিকাৰীকেইটাৰ তথ্যৰ ভিত্তিত মাটিত পুতি থোৱা অৱস্থাৰ পৰা AK-81 ৰাইফল উদ্ধাৰ কৰিছে আৰক্ষীয়ে। শিকাৰীকেইটা কাজিৰঙাৰ শেহতীয়া গড় হত্যাৰ উপৰিও পূৰ্বে আন বহুকেইটা গড় শিকাৰত জড়িত আছিল। উল্লেখ্য যে কাজিৰঙাৰ পৰা কাৰ্বি আংলঙৰ মাজেৰে মণিপুৰৰ দিশে পলায়নৰ চেষ্টা চলাওঁতেই সাতজনীয়া শিকাৰীৰ দলটোৰ এজন বন সুৰক্ষা কৰ্মীৰ সৈতে হোৱা সংঘৰ্ষত মৃত্যু হোৱাৰ পৰিৱৰ্তে আন তিনিজন কিছুদিন পূৰ্বে আৰক্ষীৰ অভিযানত আটক হৈছিল। কাৰ্বি আংলঙটো এটা হিল ডিষ্ট্ৰিক্ট, আপুনি জানে, ফৰেষ্ট কভাৰেজটো ইয়াত যথেষ্ট বেছি, তো আৰু এইটো লেণ্ডলক এটা এৰিয়া। আমাৰ যিখিনি আৰ্মছৰ যিটো মানে মাৰ্কেট বা আৰ্মছৰ যিটো ৰুট আছিলে সেইটোৰ লগত আমাৰ এৰিয়াটো লেণ্ড পাব, চ' ইট ইজ কুৱাইট পচিবল। ধৰক যিকোনো এটা মানুহে যদি নাগালেণ্ড বা ম্যানমাৰ সেই ছাইডত লিংক কৰিব পাৰে তেতিয়া সেই আৰ্মছটো পচিবল। আৰু ইহঁতি যিখিনি আনিছে নট অনলি কাৰ্বি আংলং, আপুনি যদি চাই ইহঁতি একচুৱেলি মৰে পাৰ হৈ ইহঁতৰ চৰাচামপুৰ সেই পাৰ্কটোত যদিও ঘৰ, গতিকে মৰে সেইফালৰ পৰা আনি যথেষ্ট চেকিং আছে চবতে, আমাৰ চেকিংবোৰ থাকে ৰাস্তাত, তো ইহঁতি কোৱা মতে ইহঁতি গাড়ীত চেম্বাৰ বনাই আনিছিলে। তো সেইকাৰণে আমাৰ ইণ্টাৰ ষ্টেট যি বৰ্ডাৰ থাকে, নট অনলি ইন আছাম, আছামৰ আমাৰ যিকেইটা আছে তাৰ উপৰি নাগালেণ্ডৰো আছে বা মণিপুৰো আছে, তাততো ইণ্টাৰনেশ্যনেল বৰ্ডাৰ, সেইটো ক্ৰছ কৰি আহিছে, সেইটো সঁচাকৈ এটা চিন্তনীয় কথা হয়। আমি হয়তো আৰু যিমান এতিয়ালৈকে চেকিং কৰিছোঁ বা কৰা হয় তাতকৈ আৰু বেছি কাৰা হ'ব লাগিব। চোৰাংচিকাৰে এইটো বৃহৎ দল বুলি ক'ব খোজে নেকি? নাই, মই একো ক'ব নিবিচাৰোঁ তেনেকুৱা। ওৱান অফ দ্য বিগেষ্টটো হয় কিজানি, আৰু সেই ক্ষেত্ৰত আপোনাক আমাৰ কাজিৰঙাৰ ডাইৰেক্টৰ ছাৰ আছে, তেওঁ নিশ্চয় ক'ব গোটেই কথাখিনি। ওৱান অফ দ্য বিগেষ্টটো হয় কিজানি, কাৰণ যিটো অপেন কেপাচিটি সিহঁতৰ আছিলে, পাৱাৰ যিটো আছিলে, এইটো মানে এনেই পশ্চিমত সাধাৰণতে এটা দুটা ট্ৰেইনত্ৰী লৈও কৰিব পাৰে। ত' ইহঁতৰ যিটো দেখা গৈছে সিহঁতি প্লেনিংটোৱে অলপমান তেনেকুৱা আছিলে, আমাক কোৱা মতে সিহঁতি 4-5টা এবাৰ স্বীকাৰ কৰাৰ মতলবত আহিছিলে। তথাপিতো আমি যেতিয়া গম পালোঁ বা তাত গোলাঘাট আৰু পুলিচৰ যথেষ্ট অৰিহণা আছে, গোটেইখিনি আমি কম্বাইণ্ড এফৰ্ট হ'ব, আমাৰ ডি চাৰো খুব ক্ল'জলি চুপাৰভাইজ কৰিছে গোটেই বস্তুখিনি। তো তেনেকুৱাকৈ আমাৰ অপাৰেশ্যনবোৰ তাত কৰি এইফালে আমি লৈ অহা হ'ল। আৰু মানে আমাৰ হয়তো ভগৱানে অকণমান ভৱ দৃষ্টিৰে চালে, কাৰণ লকডাউন নোহোৱা হ'লে কিজানি সিহঁতি পাহৰি গ'লে, চ' সেইটো এটা কথা। আৰু লকডাউনো খুব ষ্ট্ৰিক্ট হোৱাৰ কাৰণে সিহঁতি ডিচপাইট অফ ইয়ৰ এফৰ্ট সিহঁতি পাৰ হ'ব নোৱাৰে। আৰু ইয়াত নট অনলি পুলিচ, ইয়াত আমাৰ ভিডিঅ'ও বহুত ৰোল আছে, তেওঁলোকেও মানে বহুতকেইটা সিহঁতে কেইবাটাকো সেইটো ধৰিছে বা জেনেৰেল পাব্লিককেও যেতিয়াই খবৰ পাইছে, কিছুমান শুদ্ধ খবৰ কিছুমান অশুদ্ধ খবৰ, কিন্তু খবৰ দিছিল যে চেহেৰা মিল আছে এনেকুৱা বুলি কোৱাৰ লগে লগে এইটো মানে একচুৱেলি গোটেই অসমৰ মানুহৰ কাৰণে আমি গঁড়ৰ যিটো বস্তু সেইটো খুব ইম'চনেল, মানুহে হোৱাটো নিবিচাৰে, আৰু সেইটোৱে কথা, সেইকাৰণে আমি ছাকচেছটো পাইছোঁ বুলি মই ভাবোঁ। ডিফুৰ পৰা অজিত ত্ৰিশী ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।